সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালো মোৰ ফালৰ পৰা। আমি ফাইনেলি পাই গলো আহি পেলাই। এই বন্ধুসকল, সুপ্রভাত আৰু সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালো মোৰ ফালৰ পৰা। আৰু বহুদিন ব্লগ চক দিব পৰা নাই তো কিবা এটা প্ৰব্লেমৰ কাৰণে, আৰু তাৰ বহুদিনৰ পিছতে আজি এটা ব্লগ দিওঁ বোলো। আজি যিহেতু ইংৰাজী নৱবৰ্ষৰ আজি প্ৰথমটো সোমবাৰ আৰু সোমবাৰটো ভোলে বাবাৰ বাৰ হয়, গতিকে আমি মৃত্যুঞ্জয় মন্দিৰলৈ গৈ আছোঁ। মই আছোঁ আৰু মোৰ লগৰটো আছে, আমি দুটা আছোঁ আৰু এজন গৈ আছে। তো বাইক চাইক লৈ পেলাই পূৰা ৰেডি, হাতত ফুল আৰু পূজাৰ বাবে যিখিনি সামগ্ৰীলৈকে সেইখিনি আমি ল'লোঁ। আৰু আপোনালোকে দেখিবলৈ পাইছে যে ৰাতিপুৱা যিহেতু গাড়ী মটৰ খুব পাতল আৰু কুঁৱলীটোও কিন্তু বহুত দিছে, ওচৰত অলপ চলপ জেগা দেখা পায়, বাকী দূৰলৈকে পূৰা কুঁৱলী। আৰু বৰ্তমান আমি এইটো মৃত্যুঞ্জয় মন্দিৰলৈ যোৱা হাইৱেৰ পৰা যোনটো কাষেদি সোমাই আহে সেই ৰাস্তাটোত অলপ দূৰ অতিক্ৰম কৰিলোঁ। আৰু আপোনালোকে দেখিব পাইছে ইয়াত পথাৰ, যিহেতু ইয়াত কুঁৱলী আৰু বেছি পৰিমাণে বগা বগা দেখা পায় দূৰলৈকে, অকল কুঁৱলী, বহুত কুঁৱলী আৰু ঠাণ্ডা বহুত লাগিছে। কুৰ্তা পিন্ধি গৈছিলোঁ যিহেতু, বহুত ঠাণ্ডা লাগিছিলে আমাৰ। আৰু ফাইনেলি আমি আহি পেলাই মৃত্যুঞ্জয় মন্দিৰৰ সন্মুখ পাই গ'লোঁ। সৌ আজি আপোনালোকে দেখি পাইছে কুঁৱলীৰ মাজত ধুনীয়াকৈ শিৱলিংগ, সেইটোৱে হৈছে মহা মৃত্যুঞ্জয় মন্দিৰ। তো আমি ভিতৰলৈ গৈ পেলাই, মন্দিৰৰ ভিতৰত গৈ পেলাই আপোনালোকক দেখাইছোঁ তাৰ সৌন্দৰ্যতাটো। মানুহ বহুত আহিছে, ভিতৰত বহুত ভিৰ আৰু বাহিৰতে সকলোৱে লাহে ধীৰে ওলাইছে। তো আমি মন্দিৰ আহিলোঁ, গোটেইখিনি যিহেতু যদি ভালকৈ দেখাব পৰা নাই তথাপিও অলপ দেখালোঁ, সময়ৰ নাটনি। আৰু বেলেগ এটা আৰু এদিন ভাঙাব আহিম, তেতিয়া ভিডিঅ' আমি বনাই দেখাম। তো আজি ভিডিঅ'ত আমি ইমানখিনি দেখাব পাৰিলোঁ। তো আগলৈকে আৰু যিমান ব্লগ আহে আপোনালোকে যদি চেনেলটো সাবস্ক্রাইব কৰি নাই তেতিয়াহ'লে সাবস্ক্রাইব কৰিব, যাতে আমাৰ এনে ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব।